ফোন কৰিছিল লগৰ দোকানী কি কিমান কিনি খটি হৈছে খতে মাল দেখিনি আছিল গটা অলপ বাসা পাতন হল লৈ গটা হেফল গুটে মাল জ্বলি গৈছে অ গটা জ্বলি গৈছে কিমান মান টকাৰ সম্পত্তি আছিল কিমান মাল আছিল আছিল মোটামুটি সামথিং 14-15 লাখ মান 14 লাখ একো বছৰ বৰ নাই নাই গটা আছে কিৰ পৰা হৈছে বুলি ভাবিছ তুমি কিৰ পৰা হ'ব পাৰে কিৰ মানে এতে সারে আইছিল আমাৰ অসি সারে আইছিল দেখা পাল ইনভেটৰৰ অলপ প্ৰবলেম হৈছে নেকি মানে ইনভেটৰ এতিয়া অলপ পুৰা ব্লাষ্ট হংহং নিচিনা হৈ আছিল পিছত মই সাৰক ক'লো ইনভেটৰটো এতিয়া কানেকশ্যন অফ কৰি মানে এইটো শ্বৰ্ট চাৰ্কিটৰ নিচিনা আছে গম পাই আৰু লগৰ দোকানত একো ক্ষতি হোৱা নাই লগৰ দোকানত সেনেকুৱা একো হোৱা নাই ना दुकान जलिसे।